নমস্কাৰ এই মুহূৰ্তত লৈ আহিছো অন্য এটা ডাঙৰ খবৰ এইবাৰ পোন্ধৰ দিনৰ সময়সীমা বান্ধি দিয়া হৈছে বাংলাদেশীক আৰু বাংলাদেশীক এইবাৰ শক্তিশালী মিচিং সংগঠনসমূহে বান্ধি দিছে পোন্ধৰ দিনৰ সময়সীমা হাতে হাতে জুই লৈ একাংশই কৰিছে প্ৰতিবাদ সবিশেষ তথ্য লৈ আহিছো এই মুহূৰ্তত এইবাৰ মিচিং সংগঠনসমূহে কৰিছে প্ৰতিবাদ ৰাজপথলৈ ওলাই আহিল টি এম পি কে এম এম কে টি এম এম কেৰ হাজাৰ হাজাৰ লোক ৰাজপথলৈ ওলাই আহিল তেওঁলোকে আৰু ওলাই আহি তেওঁলোকে যিটো আৰম্ভ কৰিছে ভয়ংকৰ প্ৰতিবাদ বাংলাদেশীয়ে তালি টোপোলা বান্ধি অসম এৰিবলৈ বান্ধি দিছে সময় আৰু টি এম পি কেৰ সকিয়নি নুশুনিলে একশ্যন হ'ব বুলি হুংকাৰ দিলে তিনি সংগঠনে এই মুহূৰ্তত ডাঙৰ খবৰ জনাই আছোঁ যিহেতু মাত্ৰ কেইটামান দিন আৰু আছে পোন্ধৰ দিনৰ পিছতে খালী কৰিব লাগিব অসম ৰাজপথলৈ ওলাই আহিছে এইবাৰ টি এম পি কে এম এম কে টি এম কেৰ হাজাৰ হাজাৰ কৰ্মী ড্ৰাগছ বিৰোধী শ্লোগান বাংলাদেশী গ বেক শ্লোগানেৰে উত্তপ্ত কৰিলে জোনাইৰ ৰাজপথ জোনাইত ভয়ংকৰ প্ৰতিবাদৰ সৃষ্টি হৈছে হাতে হাতে জুই লৈ প্ৰতিবাদ সাব্যস্ত কৰিলে একাংশই বাংলাদেশীক তালি টোপোলা বান্ধি অসম এৰিবলৈ সময় বান্ধি দিয়া হৈছে টি এম পি কেৰ সকিয়নি নুশুনিলে একচন হ'ব বুলি হুংকাৰ তিনি সংগঠনৰ এই মুহূৰ্তত এটা ডাঙৰ খবৰ আমি জনাই আছোঁ বাংলাদেশীক পোন্ধৰ দিনৰ সময়সীমা বান্ধি দিলে শক্তিশালী মিচিং সংগঠনসমূহে ৰাজপথলৈ ওলাই আহিল টি এম পি কে এম এম কে টি এম এম কেৰ হাজাৰ হাজাৰ কৰ্মী ড্ৰাগছ বিৰোধী শ্লোগান বাংলাদেশী গেক শ্লগানেৰে উত্তাল কৰিলে জোনাইৰ ৰাজপথ আৰু বাংলাদেশীক তালি টোপোলা বান্ধি অসম এৰিবলৈ বান্ধি দিলে সময় টি এম পি কেৰ সকিয়নি নুশুনিলে একশ্যন হ'ব বুলি হুংকাৰ তিনি সংগঠনৰ এয়া ডাঙৰ খবৰ আমি জনাইছোঁ আৰু এনেদৰে এতিয়া শ শ লোক হাজাৰ হাজাৰ লোকে ৰাজপথত ওলাই আহিছে হাতে হাতে জুই লৈ তেওঁলোকে ওলাই আহিছে আৰু বাংলাদেশীক সকিয়নি প্ৰদান কৰিছে পোন্ধৰ দিনৰ সময় বান্ধি দিছে পোন্ধৰ দিনৰ ভিতৰতে জোনাইৰ যিসমূহ অঞ্চলত বাংলাদেশীয়ে বাস কৰি আছে সেই অঞ্চল এৰিবলৈ হুংকাৰ দিয়া হৈছে যদিহে নেৰে তেন্তে তেনেহ'লে ভয়ংকৰ পৰিস্থিতিৰ সন্মুখীন হ'ব লাগিব এই যিটো অনুপ্ৰৱেশকাৰীসকল আৰু ইয়াৰ দায়ী কেৱল তেওঁলোক নিজেই হ'ব বুলি উল্লেখ কৰা হৈছে মন্তব্য আছে সেয়া শুনাবলৈ চেষ্টা কৰি কথাক লৈ আজি জোনাই জিলা টাকাম মিচিং পৰিম কেবাঙে আজি যি জোৰ সমদল জোনাই বজাৰত অনুষ্ঠিত কৰিছে প্ৰথম কথাটো হৈছে জোনাই অঞ্চলৰ যি ট্ৰাইবেল বেলড এণ্ড ব্লক এৰিয়া যেনেধৰণে বাংলাদেশীয়ে ইয়াত কাঠফুলাৰ দৰে দিনক দিনে ফুলি উঠিছে সেই তাৰ উদ্দেশ্য আগত ৰাখি আমি আজি জোনাই জিলাৰ টাকাম মিচিং পৰিম কেবাঙে চৰকাৰক সকীয়াই দিব বিচাৰিছো আমি টাকাম মিচিং পৰিম কেং জোনাই জিলা সমিতিয়ে চৰকাৰক পোন্ধৰ দিন আমি সময় দিব বিচাৰিছো এই পোন্ধৰ দিনত যদি তেওঁলোকে এই বাংলাদেশীসকলক যদি উচ্ছেদ নকৰে বাংলাদেশীসকলে যদি এই পোন্ধৰ দিনৰ ভিতৰত তেওঁলোকে তালি টোপোলা বান্ধি নিজৰ স্বগৃহলৈ যদি ঢাপলি নেযায় তেতিয়াহ'লে কিন্তু আমি টাকাম মিচিং পৰিম কেবাং জোনাই জিলা সমিতি আমি নিজাব নিজাববীয়াকৈ আমি একশ্যন ল'বলৈ বাধ্য হ'ম আৰু দ্বিতীয়টো কথাটো হৈছে যি আমাৰ যি আমাৰ ড্ৰাগছ ড্ৰাগছ আমি টাকাম মিচিং পৰিম কেবাং জোনাই জিলা সমিতিয়ে জোনাই অঞ্চলটো আমি ড্ৰাগছ মুক্ত জোনাই হিচাপে আমি চাব বিচাৰো বিচাৰোঁ সেই উদ্দেশ্যে আমি টাকাম মিচিং পৰিম কেবাঙে বিগত সময়তো আমি জোনাই অঞ্চলৰ বিভিন্ন জাতি জনগোষ্ঠীৰ সংগঠনসকলক লগত লৈ আমি ড্ৰাগছ অভিযান কাৰ্য আমি ৰূপায়িত কৰি আহিছোঁ সমান্তৰালভাৱে আজি পুনৰবাৰ আমি ড্ৰাগছ বেপাৰীসকলক আমি সকীয়াই দিব বিচাৰিছোঁ পুনৰবাৰ যে আমি জোনাই জিলা কাকাম মিচিং পৰিণ কেবাঙে এই ড্ৰাগছ বেপাৰীসকলক কেতিয়াও আমি সমৰ্থন নকৰোঁ আপোনালোকে খুব কম সময়ৰ ভিতৰত আপোনালোকে নিজে এই ড্ৰাগছ বেপাৰৰ পৰা বেপাৰৰ পৰা আঁতৰি থাকক নহ'লে আমি টকা মিচিং কৰিম কি বাং জুলাই জোনাই জিলা সমিতিয়ে আমি কিন্তু নিজাববীয়াকৈ একশ্যন ল'ব বাধ্য হ'ম ইতিমধ্যে আমি পঞ্চাছজনতকৈ অধিক ড্ৰাগছ পেডলাৰক আমি আৰক্ষী প্ৰশাসনক চমজাই দিবলৈ আমি সক্ষম হৈছোঁ পৰৱৰ্তী সময়ত যদি